নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই মোৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ৰঙা চন্দনৰ কিছুমান উপকাৰিতাৰ বিষয়ে। ৰঙা চন্দন বহুতেই বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ কৰে। কিছুমানে পূজা সেৱাৰ কামত, কিছুমানে সৌন্দৰ্য বৃদ্ধি কৰিবৰ কাৰণে আৰু কিছুমানে স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে ৰঙা চন্দন ব্যৱহাৰ কৰে। বহুতো লোকেই ৰঙা চন্দনৰ ব্যৱহাৰৰ বিষয়ে বা স্বাস্থ্য ভালে ৰখাৰ ক্ষেত্ৰত ৰঙা চন্দন কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে জ্ঞাত নহয়। সেয়েহে আজি মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম ৰঙা চন্দনৰ কিছুমান স্বাস্থ্য সম্পৰ্কীয় উপকাৰিতাৰ বিষয়ে। তেনেহ'লে দেৰি নকৰি আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিবলৈ বিচাৰিছোঁ। যিসকল ব্যক্তিয়ে মোৰ চেনেললৈ নতুনকৈ আহিছে সেইসকল ব্যক্তি বা মহিলাই মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ছাবস্ক্ৰাইব বটনৰ কাষতে থকা বেল আইকনটো টিপি থ'বলৈ নাপাহৰিব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সহজতেই পাব পাৰিব। ৰঙা চন্দনৰ প্ৰথমটো উপকাৰিতা হ'ল, যদি আপোনালোকৰ কেতিয়াবা পাচাব জ্বলা-পোৰা কৰে বা ৰক্ত প্ৰস্ৰাৱৰ সমস্যা হয়, তেনেহ'লে আপোনালোকে ৰঙা চন্দন পানীত তিয়াই 2-3 বাৰ দিনে খাব। এনেদৰে ৰঙা চন্দন পানীত তিয়াই 2-3 বাৰ দিনে খালে পাচাবৰ জ্বলনো কমে আৰু ৰক্ত পৰা পাচাবৰ পৰাও আপোনালোকে হাত সাৰিব পাৰিব। যদি আপোনালোকৰ কেতিয়াবা খুব বেছিকৈ জ্বৰ হয় আৰু সেই জ্বৰৰ ফলত হাত, ভৰি, বুকু, পিঠি আদি পুৰণি হয় বা জ্বলন হয়, তেনেহ'লে আপোনালোকে 10 গ্ৰাম ৰক্তচন্দন বা ৰঙা চন্দনৰ গুড়িত 200 গ্ৰাম গৰম পানী 3-4 ঘণ্টা তিয়াই থৈ সেই পানী দিনটোত আধা গিলাচমানকৈ খালে এনেধৰণৰ সমস্যাৰ পৰা হাত সাৰিব পাৰিব। ফ্ৰেণ্ড, আপোনালোকৰ যদি কেতিয়াবা নাকেদি তেজ ওলায়, তেনেহ'লে আপোনালোকে ৰঙা চন্দন পিহি 5 গ্ৰাম গৰম পানীত তিয়াই 2-3 বাৰ দিনটোত খালে এদিনতেই নাকৰ পৰা তেজ ওলোৱা বন্ধ হৈ পৰিব। খৰ-খজুৱতিৰ কাৰণেও ৰঙা চন্দন খুবেই ভাল। খৰ-খজুৱতি হ'লে ৰঙা চন্দন গুড়ি কৰি পানীত মিহলাই থৈ তাত অলপমান নাৰিকল তেল দি খৰ-খজুৱতিৰ ঠাইত ঘঁহিলে এনেধৰণৰ খৰ-খজুৱতিৰ পৰা আপোনালোকে ভাল ফল পাব পাৰিব। বন্ধু-বান্ধৱীসকল, আপোনালোকৰো খুব বেছি মূৰৰ বিষ হয় নেকি? যদি আপোনালোকৰ খুব বেছিকৈ মূৰৰ বিষ হয়, তেনেহ'লে ৰঙা চন্দন পিহি কপালত এবাৰ লগাই চাবচোন। এনেধৰণে যদি কপালত ৰঙা চন্দন লগাই, তেনেহ'লে আপোনালোকে মূৰৰ বিষৰ পৰা বহু পৰিমাণে আৰাম পাব পাৰিব। শৰীৰৰ কোনো অংশত যদি আপোনালোকৰ ঘাঁ হৈছে, সেই ঘাঁত ৰঙা চন্দন লগালে আপোনালোকে সেই ঘাঁৰ পৰা বহু পৰিমাণে সকাহ পাব পাৰিব। বন্ধু-বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ৰঙা চন্দনৰ কিছুমান উপকাৰিতাৰ বিষয়ে শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু আপোনালোকৰ বাবে সহায়ক হয়, তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক, মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।